हेलो फ्रेंड्स मैं भास्कर शर्मा सकलोके मोर चेनेल एडवांस स्ट्रेटेजी मिक्सলৈ स्वागतम জানাইছো আজি এই চেনেলটোৰ মাধ্যমেৰে আমি কেমেৰা কনফিডেন্সৰ ওপৰত কেইটামান বিশেষ ধৰণৰ টিপস আলোচনা কৰিম বহুতে মোক প্ৰশ্ন কৰিছে যে কেমেৰাৰ সন্মুখত কেনেকৈ কথা ক'ব লাগে কেইটামান টিপস লাগে যিসকল নতুন ইউটিউবাৰ তেওঁলোকে বহুতৰে মানে কনফিডেন্সটো নাই কেমেৰাৰ লেন্সৰ সন্মুখত মানে থিয় হৈ কথা কোৱাৰ গতিকে মই কেইটামান ধুনিয়া মানে ইম্পৰ্টেন্ট মানে টিপস শেয়াৰ কৰি আপোনালোকৰ ওচৰত গতিকে আপোনালোকৰ যদি চেনেলটো নতুন প্লিজ সাবস্ক্ৰাইব দ্য চেনেল প্ৰেছ দ্য বেল আইকন আৰু এই ভিডিঅ'টি শেষলৈকে চাব বুলি মই আশা ৰাখিলো গতিকে আহকচোন আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ प्रथम टिप्स है वार्म अप चाওক যেতিয়া আমি জিমত যাও তেতিয়ালে আমি কি কৰো প্ৰথমতে আমি वार्म अप কৰিলো বডিটো অকমান গৰম কৰিলো হয়নে ঠিক তেনেকৈ আপোনালোকে যেতিয়া কেমেৰাৰ সন্মুখত যেতিয়া মানে ভিডিও এটা বনাই তেতিয়ালে আপোনালোকে কেইবাৰমান প্ৰেক্টিস কৰি ল'ব লাগিব ধৰক যিকোনো টাইমত আপোনালোকে প্ৰেক্টিস কৰিব পাৰে যিবা আপোনালোকে ধৰক কবাত ফুৰিবলৈ গৈছে তেতিয়া মানে কেমেৰাটো মানে কি ল'ব সন্মুখত লৈ পেলাই এনেই দুআষাৰমান কিবা কথা ক'ব তেনেকৈ আপোনালোকে মানে কি লেন্সৰ ফালে চাই কথা কৈ মানে কথা ক'ব লাগে আৰু ধৰক যেতিয়া আপোনালোকে ভিডিওবিলাক বনাই তেতিয়া তাৰ আগতে দুবাৰমান ধৰক প্ৰেক্টিস কৰি ল'ব লাগে মানে এনেই প্ৰেক্টিস কৰি ল'ব তেতিয়া অটোমেটিক ধৰক আপোনালোকে কেইটামান ভিডিও বনোৱাৰ পিছত 4-5টা মান ভিডিও বনোৱাৰ মানে সৰু ক্লিপ বনোৱাৰ পিছত অটোমেটিক আপোনালোকৰ কনফিডেন্সটো বাঢ়ি যাব সেকেন্ড বেষ্ট টিপটো হৈছে ফেমিলিয়াৰাইজ মানে যিকোনো টপিকৰ ওপৰত কথা ক'বলৈ হলে আপুনি দুবাৰমান টপিকটো ভালদৰে বুজি ল'ব ধৰক উদাহৰণস্বৰূপে মই ক'ব খুজো আপুনি যেতিয়া এটা ফেমিলিৰ মাজত মানে কিবা এটা ডিসকাশন কৰে আপুনি জানো কিবা বস্তুবিলাক মুখস্থ কৰি পেলাই আলোচনা কৰে জানো ঠিক তেনেকৈ আমি কোনো ধৰক মুখস্থ কৰি তেনেকৈ আলোচনা নকৰো ঠিক তেনেকৈ কেমেৰাৰ সন্মুখত কথা ক'বলৈ হলে কোনো বস্তু মুখস্থ কৰি পেলাই আপোনালোকে কোৱাৰ চেষ্টা নকৰিব তাৰ কাৰণে আপোনালোকে কি কৰিব পাৰে যিকোনো এটা যদি কন্টেন্টৰ ওপৰত কিবা ক'ব বিচাৰে তেতিয়াহলে কেইটামান পইণ্ট মানে পইণ্ট দিলক ফাৰ্স্ট পইণ্ট সেকেন্ড পইণ্ট থাৰ্ড পইণ্ট তেনেকৈ পইণ্ট বাই পইণ্ট আপোনালোকে মানে ক'বলৈ চেষ্টা কৰক তেতিয়া ভুলো নহয় আৰু মানে কি কতো মানে কি একো অসুবিধাও নহয় আপোনালোকে কনফিডেন্টলি মানে কথা ক'ব পাৰিব পইণ্ট বাই পইণ্ট যদি আপোনালোকে মানে এটো কন্টেন্টটো লিখি লয় নেক্সট পইণ্ট হৈছে যেতিয়া আপোনালোকে যেতিয়া ভিডিও এটা বনাই তেতিয়া আপোনালোকে মোবাইলৰ লেন্সৰ ফালে চাই কথা হ'ব বহুতে ধৰক এটো ডাইৰেকশনটো ভুল কৰে কিছুমানে ধৰক নিজৰ ফালে মুখৰ ফালে চাই কথা কয় কিছুমানে ৰাইটৰ ফালে কিছুমানে লেফটৰ ফালে বিভিন্ন ধৰণে কথা কয় তেতিয়া আপোনালোকে যেতিয়া মানে কি ৰাইট লেফটৰ ফালে চাই কথা কয় তেতিয়া লাগে যে আপুনি মানে মানুহৰ ফালে চাই মানে কি দৰ্শকৰ ফালে চাই কথা কোৱা নাই তেনেকুৱা মানে অনুভৱ হয় যেতিয়া আই কন্টাক্ট যেতিয়া নাথাকে তেতিয়া মানে হেতু এটা অনুভৱ হয় গতিকে যেতিয়া আপোনালোকে ধৰক ভিডিও বনাই তেতিয়ালে আপোনালোকে আই লেন্সৰ ফালে চাই কথা ক'লে তেতিয়ালে এনেকুৱা লাগিব যে মানে আপোনালোকে দৰ্শকসকলৰ ফালে চাই কথা কৈ আছে ধৰক আজিকালি ধৰক কিছুমান মোবাইলৰ ফ্ৰন্ট কেমেৰাবিলাক বেছি পাৱাৰফুল কিছুমানৰ বেক কেমেৰাবিলাক বেছি ভাল গতিকে আপোনালোকৰ যদি ফ্ৰন্ট কেমেৰাটো যদি ভাল তেতিয়ালে আপোনালোকে ভিডিওবিলাক শুট কৰিব পাৰে ফ্ৰন্ট কেমেৰা দি যেনেকৈ ময়ো ফ্ৰন্ট কেমেৰা দি শুট কৰো মোৰ ফ্ৰন্ট কেমেৰাটো বেছি ভাল আৰু কিছুমানৰ ধৰক বেক কেমেৰাটো বেছি ভাল যদি বেক কেমেৰাটো ভাল হয় তেতিয়ালে আপোনালোকে এটা কাম কৰিব পাৰে আপোনালোকে যদি কেমেৰাটো বেক কেমেৰা দি শুট কৰে তেতিয়ালে আপোনালোকে আপোনাৰ নিজৰ মানে মুখখন দেখা নাপায় আৰু ধৰক মোবাইলটো অন আছে নে নাই হে একোবিলাক বস্তুৱে আপোনালোকে কোনো বস্তুৱে আপোনালোকে দেখা নাপায় তেতিয়ালে তাৰ কাৰণে মই এটা টিপস দিব বিচাৰো ধৰক আপোনালোকৰ যদি DSLR কেমেৰা আছে তেতিয়ালে আজিলে কেমেৰাবিলাকত মানে ফ্লিপ হোৱা মানে পোৱা যায় ফ্লিপ মানে কেমেৰা পোৱা যায় ফ্লিপ কেমেৰা পালে আপোনালোকে তেতিয়া নিজকে মানে চাই থাকিব পাৰে কেমেৰাত আৰু যদি ফ্লিপ কেমেৰা নাই মোবাইল যদি ইউজ কৰে তেতিয়ালে আপোনালোকে এটা যোগাৰ এটা কৰি ল'ব পাৰে পিছফালে এখন আইনা এখন দি ল'ব পাৰে আইনা দিলে তেতিয়ালে আপোনালোকে নিজকে মানে চাই থাকিব পাৰে মানে ঠিক মতে আপুনি বহিছে নে নাই ঠিক মানে আই কন্টাক্ট বিলাক ঠিক আছে নে নাই পিছফালে ব্যাকগ্ৰাউণ্ডটো কেনেকুৱা হৈ আছে লাইটিং আছে নে নাই সকলোবিলাক আপোনালোকে তেনেকৈ যোগাৰ কৰি ল'ব পাৰে নেক্সট পইণ্ট হৈছে কেমেৰা পজিশনটো কেনেকুৱা হোৱা উচিত আপোনালোকে যেতিয়া মোবাইলটো মানে ভিডিও এটা শুটিং কৰে তেতিয়ালে আপোনালোকৰ পজিশনটো সদায় মানে শোল্ডাৰ লেভেলৰ হ'ব লাগে যদি আপোনালোকে ওপৰ লেভেলত লয় তেতিয়া ওপৰৰ ফালে চাই থকা যেন লাগিব আৰু তলত ললে তলৰ ফালে চাই থকা যেন লাগিব গতিকে সদায় আপোনালোকে কেমেৰাটো ধৰক শোল্ডাৰ লেভেলৰ আপোনালোকে এৰেঞ্জ কৰি ল'ব গতিকে আশা কৰিলো এইটা টিপস আপোনালোকে চাই ভাল পালে যদি ভিডিওটি চাই ভাল পালে তেনলে প্লিজ লাইক শেয়াৰ কমেন্ট সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ ফৰ ওয়াচিং দা ভিডিও